নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৰে ভালে। আজি মই এটা এপ্লিকেশ্যনৰ বিষয়ে কথা ক'ব লৈছোঁ। এইটো এপ্লিকেশ্যন নাম হৈছে কাইণ্ড মাষ্টৰ। এতিয়া যোনে যোনে কাইণ্ড মাষ্টৰ মানে ব্যৱহাৰ কৰে, সেই গম পাইছে যে তাৰ এটা ৱাটাৰমাৰ্ক ওলাই থাকে। সেই ৱাটাৰমাৰ্কটো যদি আমি ডিলিট কৰিবলৈ যাওঁ, তেতিয়া আমি পইচা পে' কৰিবলগীয়া হয়। যদি আমি মই যোনটো ট্ৰিক ক'ম, সেই ট্ৰিকৰ মতে যদি কৰি যায় আপোনালোকে, এই ৱাটাৰমাৰ্কটো আপোনালোকে ফ্ৰীতে ডিলিট কৰিব পাৰিব। এতিয়াতো আপোনালোকে জানেই, যদি সেই ৱাটাৰমাৰ্কটো যদি লাগি থাকে, আমাৰ ভিডিঅ'টো ভাল নেদেখে, সি গম পাই যায় যে এই মানে এই ভিডিঅ'টো কোনটো ছফ্টৱেৰৰ দ্বাৰা মানে এডিট কৰিছে। যদি আমি কাইণ্ড মাষ্টৰে কৰোঁ, কাইণ্ড মাষ্টৰ বুলি লিখা থাকে। যদি পাৱাৰ ডাইৰেক্টৰে কৰোঁ, পাৱাৰ ডাইৰেক্টৰ বুলি লিখা থাকে। মানে যদি বেলেগ মানে যদি বেলেগ এপ্লিকেশ্যনে কৰে, সেইবোৰ নাম লিখা থাকে যোনবোৰ ভাল ভাল। এতিয়া মই যোনটো ট্ৰিক ক'ম, যদি আপোনালোকে সেই ট্ৰিকৰ মতে কৰি যায়, মই আজি কাইণ্ড মাষ্টৰৰ বিষয়ে ক'ম, পাছত পাৱাৰ ডাইৰেক্টৰৰ বিষয়ে ক'ম। মই কাইণ্ড মাষ্টৰ যোনটো ৱাটাৰমাৰ্ক, সেইটো আপোনালোকে একেবাৰে ফ্ৰীতে ডিলিট কৰিব পাৰিব। যদি আপুনি নিজৰ কাইণ্ড মাষ্টৰৰ এপছটোৰ সেই ৱাটাৰমাৰ্কটো যদি ডিলিট কৰিব বিচাৰিছে, মোৰ ভিডিঅ'টো চাই থাকক। মোৰ ট্ৰিকটো ইউজ কৰাৰ আগতে আপোনালোকৰ মোবাইলত থকা পুৰণা কাইণ্ড মাষ্টৰৰ এপছটো ডিলিট কৰি দিয়ক। যদি আপোনালোকে ডিলিট কৰি নিদিয়ে প্ৰথমতে, নহ'লে মোৰ ট্ৰিকটো আপোনালোকৰ কাইণ্ড মাষ্টৰত কাম নকৰিব, তেতিয়া ৱাটাৰমাৰ্কটো ওলাই থাকিব। প্ৰথমে ডিলিট কৰি দিয়ক, তাৰপিছত মোৰ ট্ৰিকটো ইউজ কৰক। এতিয়া প্ৰথমে গুগলটো অন কৰি লওক। গুগলটো অন কৰি ল'লোঁ। এতিয়া তাত মাৰি দিয়ক কাইণ্ড মাষ্টৰ মোড, কাইণ্ড মাষ্টৰ মাষ্টাৰ মোড। এতিয়া এখন পেজ অ'পেন হ'ব। এতিয়া আপোনালোকে প্ৰথম লিংকটোত ক্লিক কৰি দিয়ক। এতিয়া আকৌ এখন পেজ অ'পেন হ'ব। তেতিয়া আপোনালোকে অলপমান তললৈ গুচি যাব। তললৈ গুচি যোৱাৰ পাছত ইয়াত লিখা আছে ডাউনলোড টু গ' পেজ, গ' টু ডাউনলোড পেজ। এতিয়া আকৌ এখন পেজ ওলাই আহিব। ইয়াত তিনিটা এপছ দিয়া আছে, কিন্তু এইকেইটা ডাউনলোড নকৰিব আপোনালোকে। আৰু অলপ তলত যাব, ইয়াত ডাউনলোড কাইণ্ড মাষ্টৰ মোড অল ভাৰ্চন, তাত ক্লিক কৰি দিয়ক। তাৰ এখন ফাইল আপোনালোকে দেখিছে, তাত ওপৰত যোনখন ফাইল আছে, তলত গ'লে একো নাই, তলত একো নাই, ইয়াত ওপৰৰ ফাইলখনত ক্লিক কৰি দিয়ক। ক্লিক কৰিলোঁ, চাওক ইয়াত ডাউনলোড হৈ আছে। এতিয়া ডাউনলোড হৈ আছে, ওপৰ চাইডত ডাউনলোড হৈ আছে। এতিয়া সেইটো ডাউনলোড হৈ ল'ব দিয়ক। এতিয়া ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। এতিয়া মোৰ কাইণ্ড মাষ্টৰটো ইনষ্টল কৰি ল'লোঁ, ইনষ্টল হৈ গ'ল এতিয়া মোৰ। এতিয়া মই আপোনালোকক প্ৰুফ দেখাই দিছোঁ। এতিয়া মই কাইণ্ড মাষ্টৰটো অন কৰি ল'লোঁ, এইটো অন হৈ গ'ল। এতিয়া আপোনালোকে প্ৰজেক্টটো চিলেক্ট কৰি ল'ব। এতিয়া আপোনালোকক এটা মই ভিডিঅ' প্লে কৰি দেখাই দিছোঁ। মিডিয়া যাব, এটা ভিডিঅ' চিলেক্ট কৰি লওঁ। এতিয়া মই চাওক, মই এটা ভিডিঅ' এতিয়া আপোনালোকে চাওক, ওপৰৰ যোনটো ৱাটাৰমাৰ্কটো, এই ৱাটাৰমাৰ্কটো নাই ইয়াত। কাইণ্ড মাষ্টৰ যোনটো ৱাটাৰমাৰ্ক থাকে ওপৰত, যোনটো আমি প্ৰে কৰিবলগীয়া হয়, সেই ৱাটাৰমাৰ্কটো ইয়াত একেবাৰে নাই। আপোনালোকে চাওক, মই আপোনালোকক প্ৰুফ দেখাই দিছোঁ যে ইয়াত ৱাটাৰমাৰ্কটো একেবাৰে নাই। এতিয়া আপোনালোকে দেখিলে যে মই যোনটো ট্ৰিকৰ পৰা কাইণ্ড মাষ্টৰটো ডাউনলোড কৰিলোঁ, ইনষ্টল কৰিলোঁ, সেই ট্ৰিকটোৰ মতে কৰি গ'লে আপোনালোকৰ কাইণ্ড মাষ্টৰৰ ৱাটাৰমাৰ্কটো নোলায়। মানে তাত ৱাটাৰমাৰ্কটো ডিলিট কৰিবলগীয়া নহয়, কাৰণ তাত ৱাটাৰমাৰ্কটো ডিলিট কৰিব মানে কোনো অপশ্যনে নাথাকে, তাত ৱাটাৰমাৰ্কটো নাথাকেই। যদি আপোনালোকে যদি প্লে' ষ্ট'ৰৰ পৰা যদি কাইণ্ড মাষ্টৰটো ডাউনলোড কৰে, তেতিয়া তাত ৱাটাৰমাৰ্ক এটা আহি যায়। যদি আমি সেই ৱাটাৰমাৰ্কটো যদি ডিলিট কৰিবলৈ যাওঁ, সেই ৱাটাৰমাৰ্কটো যদি ডিলিট কৰিব যাওঁ, তেতিয়া আমি সেই ৱাটাৰমাৰ্কটো ডিলিট কৰাৰ বদলি পইচা পে' কৰিবলগীয়া হয়। এতিয়া মই যোনটো ট্ৰিক ক'লোঁ, সেই ট্ৰিকৰ মতে কৰি গ'লে মানে তাত পইচা পে' কৰিবলগীয়া নহয়। তেনেহ'লে বন্ধুসকল, মোৰ এনেধৰণৰ ট্ৰিক আৰু মোৰ ব্লগবোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক, আৰু যদি ভিডিঅ' চাই ভাল লাগিলে ভিডিঅ' লাইক কৰি দিব। যদি মই কোৱা মতে যদি হোৱা নাই, যদি ৱাটাৰমাৰ্কটো এতিয়া আহিছে, তেনেহ'লে মোৰ ভিডিঅ' ডিছলাইক কৰিব পাৰে।
আজিলে বাই বাই।